ফুডনো ক'ব নোৱাৰে যে এইখিনি যে নহৰু পিঁয়াজ নিদিয়াকৈ বনোৱা, আপোনালোকেও এনেদৰে কেতিয়াবা খাব পাৰিব যিহেতু পেটত ভাত পোৱা নাই, সেইটো কাৰণে আছিলে গোটেই ভাতখিনি খাই লওঁ। নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ, আশা কৰোঁ সকলো ভালেই আছে। আৰু ভিডিঅ'টো পাকঘৰৰ পৰাই ষ্টাৰ্ট কৰি দিলোঁ। কালি এটা আপোনালোকক ভিডিঅ' দিছিলোঁ কলচ স্থাপনা কৰা আৰু মা দুৰ্গাক স্থাপনা কৰা। আৰু কালি নৱৰাত্ৰি প্ৰথম পূজা হৈ গ'ল, আজি ছেকেণ্ড মা ব্ৰহ্মচাৰিণী পূজা। আৰু কালি ব্ৰততে আছিলোঁ আৰু আজি ৰাতিপুৱাও এতিয়ালৈকে বৰ্তমান ভাত খোৱা নাই, এখন ৰুটি চাহৰ লগত খালোঁ। আৰু এতিয়া মই ভাত বনাবলৈ আহিলোঁ, এতিয়া বাজিলে 1:30। আৰু কেনেকৈনো নিৰামিষ খানা বনাইছোঁ মই ভাবিলোঁ আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰি দিওঁ। পিঁয়াজ নহৰু নিদিয়াকৈও বনাব পাৰি আৰু খাবলৈও খুব ধুনীয়া সোৱাদ হয়। আৰু উপলক্ষ দেৰি নকৰি পেলাই কি কি বনালোঁ সেইখিনি আপোনালোকক দেখুৱাই দিওঁ। চালাডখিনি বনালোঁ আৰু দালিখিনিও চিটি লগালোঁ, তৰকা লগোৱা দেখুৱাম আৰু লগতে চব্জিখিনি কেনেকৈ বনাম। কেতিয়াবা যদি নহৰু পিঁয়াজ নাইকিয়া হয় তেতিয়াহ'লে আপোনালোকে এনেদৰে বনাই খাব পাৰিব। আৰু কেতিয়াবা পূজা পাঠ কৰিলেও মানে এনেদৰে নহৰু পিঁয়াজ নিদিয়াকৈ বনাই খাবচোন, খাবলৈ খুব ধুনীয়া হয়। আৰু যিসকল মোৰ চেনেলত প্ৰথমবাৰৰ কাৰণে আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুক পেজত যদি চাই আছে ফেচবুক পেজটো ফ'ল' কৰি দিব। এইকেইদিনা এনেদৰে আমি খাই থাকিম নহৰু পিঁয়াজ নিদিয়াকৈ, মাজে মাজে আপোনালোকক দেখুৱাই থাকিম, ভিডিঅ' চাই থাকিব। আৰু বলক বেছি দেৰি নকৰি পেলাই আজি ৰেচিপিকেইটা কেনেকৈ বনাইছোঁ কি কথা আপোনালোকক দেখুৱাওঁ, লগতে আপোনালোকে শেষলৈকে চাব বুলি আশা থাকিল। আৰু এইফালে চব্জি বনাবৰ কাৰণে বিলাহী আৰু কেঁচা জলকীয়া কাটি থৈছোঁ, লগতে এইফালে দাইল চিটি লগালোঁ, এইফালে ভাত আছে আৰু এইফালে এইখিনি হৈছে বন্ধাকবি আৰু আলু। কেনেকৈ বনাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। জ্বলাই পেলাই কেৰাহীখন পাতি দিলোঁ, এখন একদম নতুন কেৰাহী হয়, অকণমান ডাঙৰকৈ আনিছিলোঁ মানে মই কইনা খোৱাতেও মানে একেখনতে মই প্ৰত্যেকবাৰ এবাৰ মানে বনাই থাকিব লাগে। এখন আছে, নহৰু পিঁয়াজ ব্যৱহাৰ নকৰোঁ, মাছ মাংস ব্যৱহাৰ নকৰোঁ, সেইখনত মানে একে মানে সেইখিনি চুজিও বনাব লাগে, চানাও বনাব লাগে, যি বনাওঁ মানে একেখনতে বাৰে বাৰে দেৰি হয়গৈ। আৰু সৰু সৰু কইনা যেতিয়া খোৱাওঁ মানে সিহঁতি ৰখি থাকিবলৈ সময় নাই, আৰু পটাপট আহে খাই আৰু গুচি যায়গৈ, সেইটো কাৰণে এখন লৈ আহিলোঁ। আৰু এখন আজি প্ৰথম ব্যৱহাৰ কৰিছোঁ, ইয়াতে আজি এতিয়া দালিখিনি তৰকা লগাই লওঁ, তাৰপিছত চব্জিখিনি বনাম। আৰু এইফালে কুকাৰটো খুলি ল'লোঁ, দাইল চিটি লগোৱা হৈ গ'ল, এতিয়া তৰকা লগাই দিম। দাইলখিনি অকণমান এনেকৈ হেচি হেচি ভাজি দিব, ঠিকছেনে, গোটেইখিনি ভাগি গৈছে দাইলখিনি। বুটৰ দালি বনাইছোঁ, ইয়াত বিলাহী আৰু মই কেঁচা জলকীয়া দি থৈছিলোঁ আৰু লগতে নিমখ আৰু হালধি। কেৰাহীখন গৰম হৈ গ'ল, এতিয়া ইয়াতে মিঠাতেল দি দিছোঁ। কেৰাহীখন কিন্তু বহুত ডাঙৰ, সেইটো কাৰণে তেল কম কম লাগিছে। তেলখিনি গৰম হোৱাৰ পাছতে জিৰা কেইটামান দি দিলোঁ আৰু এই দুটা শুকান জলকীয়া আৰু ইয়াত 3 খিলামান তেজপাত দি দিছোঁ, লগতে অকণমান হিং দি দিছোঁ, হিং দিলে হজম হয়। আৰু গোটেইখিনি ভালদৰে পকিলে কুকাৰটো আউখালি পানী দি দিলোঁ, লগতে অকণমান তেজ খৰচা নিমখ হৈছেনে নাই, নিমখ চিমখ ধুনীয়া হৈছে। আৰু এতিয়া এইখিনি উতলিবলৈ দিওঁ, দাইলখিনি উতলিলে এইখিনি হৈ গ'ল, এতিয়া এইখিনি নমাই লওঁ। দাইলখিনি নমাই ল'লোঁ আৰু এতিয়া একেখনতে মই বন্ধাকবিখিনি ভাজি লওঁ। কেৰাহীখন গৰম হৈ গ'ল আৰু মিঠাতেল দি আছোঁ, তেল গৰম হৈ গ'ল, ইয়াতে আকৌ জিৰা কেইটামান দিছোঁ, বেছি দিয়া নাই, বেছি হ'লেও মানে আমাৰ ছোৱালীজনীয়ে ভাল নাপায় ইমান জিৰা। তেজপাত দুটাও দি দিলোঁ, লগতে শুকান জলকীয়া দুটাও দি দিলোঁ আৰু এইফালে কাটি থোৱা বিলাহী আৰু কেঁচা জলকীয়া। হালধি পাউডাৰ দিছোঁ, বেছি দিয়া নাই, অকণমান ৰেড চিলি পাউডাৰ দিছোঁ আৰু বেলেগ কিছু মচলা নিদিওঁ। মচলা দিব বুলি ক'লে দিব পাৰি মানে ধনিয়া পাউডাৰ, জিৰা পাউডাৰ এইবিলাক মানে হেৰিয়াত নপৰে আৰু, নহৰু পিঁয়াজটো মাছ মাংস বাহিৰে মানে বেলেগখিনি দিব পাৰে। লগতে নিমখ অকণমানো দি দিছোঁ আৰু লাগিলে পাছত দি দিওঁ। আৰু এতিয়া বন্ধাকবিখিনি দি দিছোঁ, গেছৰ ফ্লেমটো কমাই পেলাই এতিয়া ঢাকনখনেৰে ঢাকি দিছোঁ, নহ'লে জ্বলি যাব, বন্ধাকবি এনেও সোনকালে জ্বলি যায়। মাজে মাজে আহি মই লৰাই থাকিমহি, আপোনালোকে ভিডিঅ'টো সেইফালে চাই পেলাই ঢাকনখন দাঙি পেলাই লৰাই দিম।
আৰু লগতে যিখিনি আলু লৈছিলোঁ আলুখিনিও দি দিম আৰু আলুখিনিও দি দিলোঁ গোটেইখিনি ভালদৰে মিক্স কৰি পেলাই এতিয়া আলু আৰু বন্ধাকবি এতিয়া সিজি থাকিব লগতে ঢাকনখনো মাৰি দিলোঁ আৰু একেবাৰে যেতিয়া হ'ব তেতিয়া আপোনাক দেখুৱাম আৰু বহুত দেৰি হ'ল ভাজিখিনি চাহিয়ে নাই দেখিলে এয়া লাগিছে সিজা দৰে অকণমান লগাগে নাই আৰু লাগু লাগু হৈছিলগে সিজি গ'ল আলু বন্ধাকবি চব সিজিলে এতিয়া এইখিনি নমাই লওঁ আৰু গাইজ এইখিনি ভাজি ভাজিখিনি এয়া হৈ গ'ল দেখিছেনে এনেকুৱা লাগিছে যে পিঁয়াজ চিয়াজ দি বনাইছে কিন্তু একো দিয়া নাই খাবলৈও ধুনীয়াই হৈছে অকণমান খাই চাইছিলোঁ আৰু লগতে এইখিনি হৈছে চালাড ইয়াত নিমখ চিমখ দিয়া নাই আৰু এইখিনি দাইলখিনি গোটেইখিনি খানা ৰেডি এতিয়া আৰু খাবহে লাগে আৰু গাইজ এয়া ভাত আজি দুপৰীয়া সাজ এইফালে হৈছে চালাড আৰু এইফালে বন্ধাকবি আপোনালোকক দেখুৱালোঁ কেনেকৈ বনাইছোঁ আৰু এইখিনি হৈছে দাইল লগতে ইয়াৰ ভোট জলকীয়া ঘৰতে লাগি আছিলে চিঙি আনিলোঁ গোটেইডোখৰটো খাব নোৱাৰোঁ আৰু ভয় লাগে গেষ্ট্ৰিক চেষ্টিক হৈ যায় বুলি মই আকৌ গেষ্ট্ৰিকেট হয় জলকীয়া ভোট জলকীয়া বেছি খালে আৰু খাই লওঁ খাই পেলাই আপোনালোকক দেখুৱাই আছোঁ খাই পেলাই আপোনালোকক কৈ আছোঁ সোৱাদটো কেনেকুৱা হৈছে আমিতো ভালেই পাওঁ খাই পেলাই আৰু আপোনালোকেও এনেদৰে বনাব পাৰিব কোনেও ক'ব নোৱাৰে যে এইখিনি যে নহৰু পিঁয়াজ নিদিয়াকৈ বনোৱা আপোনালোকেও এনেদৰে কেতিয়াবা খাব নহৰু পিঁয়াজ নাথাকিলে সঁচাকৈ খাবলৈ বহুত ধুনীয়া হয় আৰু এতিয়া মই ভাতকেইটা খাই লৈছোঁ খালি পৰা যিহেতু পেটত ভাত পোৱা নাই সেইটো কাৰণে আছিলে গোটেই ভাতখিনি খাই লওঁ আৰু নিৰামিষ ভাতনো খোৱা কি শেষলৈকে দেখুৱাই থাকিম এনেদৰে বনাই খাব আপোনালোকে খাবলৈ খুব ধুনীয়া হৈছে আৰু গাইজ ভাতকেইটা খাই লওঁ আজিলৈ ভিডিঅ'টো ইমানখিনি আছিলে যদি ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি দিব চেনেলটো যদি প্ৰথমবাৰৰ কাৰণে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব